পৰিয়ালে ভূমি পত্তা পাব লাগিছিল সেই পৰিয়াল কমে ভূমি পত্তা পোৱা নাই প্ৰমোদ বৰু ডাঙৰিয়া তথা ভাগ্ৰাৱা মহিলাৰ সকলোৰ দলে প্ৰতিশ্ৰুতি দিছিল এবাৰ বিটিচি ইলেকচনত যে আমাৰ আমাৰ চৰকাৰ হলে আমি দুই মাহৰ ভিতৰত বিটিচি অঞ্চলৰ মানুহক ভূমি পত্তা দিয়া ব্যৱস্থা আমি আৰম্ভ কৰিম কিন্তু চৰকাৰ গঠন কৰিলে প্ৰমোদ বৰু ডাঙৰিয়াই কিন্তু আজি ডেৰ বছৰ হ'ল তেওঁ ভূমি পত্তাৰ কথা পাহৰি গ'ল তেওঁলোকে এইবিলাক কথা নোকোৱা হ'ল সেইকাৰণে আজি আমি এই কাৰ্যসূচীৰ জৰিয়তে মিষ্টাৰ প্ৰমোদ বৰু ডাঙৰিয়া সন্মানীয় বিটিচি চিফ ডাঙৰিয়াক আমি মনত পেলাই দিছোঁ যে আপুনি বিটিচি অঞ্চলৰ ভূমি পত্তাহীন পৰিয়ালসমূহক যি ভূমি পত্তা দিম বুলি কৈছিল সেই প্ৰতিশ্ৰুতি পূৰণ কৰক কাৰণ তেওঁৰ যিখিনি কাম কাজ আজি কৈ আছে তেওঁ কথা আৰু কামৰ মাজত আমি মিল দেখা নাই যদি কথা আৰু কামৰ মাজত মিল থাকিল হয় তেনেহ'লে আজিৰ তাৰিখত এজন নমিনেটেড এম চি এল এ যিহেতু আমাৰ মাইনৰিটি কমিউনিটিৰ পৰা ছেকেণ্ড লাৰ্জেষ্ট যিটো কমিউনিটি সেই কমিউনিটিৰ পৰা এজনো এম চি এল এ জয় হৈ যাব পৰা নাই কিন্তু তেওঁ এই কমিউনিটিৰ পৰা নমিনেটেড এম চি এল এ তেওঁ এজনো কিন্তু নমিনেট কৰি নিনিলে বি টি চিৰ আজিলৈকে মাইনৰিটি ডেভেলপমেণ্ট বোৰ্ডখন তেওঁ প্ৰতিশ্ৰুতি দিছিল গঠন কৰিম বুলি তেওঁ পঠন নকৰিলে আচলতে এইবিলাক কথাৰ দ্বাৰা আমি আচলতে হতাশ হৈছোঁ আমাৰ মাজত খুব আহিছে আৰু এই খবৰ আজি তামোলপুৰৰ মাজমজিয়াত উদগীৰণ হৈছে আমাৰ কথা স্পষ্ট আমি আমাৰ ন্যায় নিৰাপত্তাৰ অধিকাৰক লৈ ইতিমধ্যে বি এম চি যিখন যুঁজ আমি আগবঢ়াই লৈ আনিছোঁ যিখন সংগ্ৰাম আমি আগবঢ়াই লৈ আনিছোঁ এই সংগ্ৰামখন আজিৰ তাৰিখৰ পৰা নতুন গতিত নতুন ৰূপত সমগ্ৰ বি টি চি অঞ্চল সমগ্ৰ অসম সমগ্ৰ দেশ যদি আমি আন্দোলন লৈ যাম আমি পাবলৈ একো নাই হেৰুৱাবলৈ একো নাই আমি অত্যাচাৰিত লাঞ্ছিত বঞ্চিত শোষিত আমাৰ সংগ্ৰামৰ বাহিৰে বেলেগ বিকল্প নাই যেতিয়াই যেতিয়াই অন্যায় অত্যাচাৰৰ সীমা বাঢ়ি যাব তেতিয়াই তেতিয়াই এনেকৈ হেজাৰ হেজাৰ জনগণ আগবাঢ়ি এই ৰাজপথত সংগ্ৰাম কৰিবলৈ আমাৰ প্ৰস্তুত আমাৰ কথা স্পষ্ট দি বতাৰৰ নামত বিদেশী ন্যায়াধিকৰণে যিখিনি অন্যায় অত্যাচাৰ কৰিছে বৰ্ডাৰ পুলিচৰ দ্বাৰা যিখিনি অন্যায় অত্যাচাৰ চলিছে বিদেশী ন্যায়াধিকৰণে যিখিনি অন্যায় অত্যাচাৰ চলিছে এই বন্ধ হ'ব লাগে আৰু এটা লিমিটেড টাইম ফ্ৰেম এটা নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত বি টি চি অঞ্চলত ভূমি জৰীপ কৰি প্ৰতিজন ভূমি পত্তাহীন পৰিয়ালক বি টি চি চুক্তিৰ 4.3 দফা অনুসৰি ভূমি পত্তা প্ৰদান কৰিব লাগে আমাৰ স্পষ্ট পৰিয়ালে ভূমিৰ পত্তা পাব লাগিছিল সেই পৰিয়ালসমূহে ভূমি পত্তা পোৱা নাই প্ৰমোদ বড়ো ডাঙৰীয়া তথা ভাগ্ৰাৱা মহিলাৰ সকলোৰে দলে প্ৰতিশ্ৰুতি দিছিল এবাৰ বিটিচি ইলেকচনত যে আমাৰ আমাৰ চৰকাৰ হ'লে আমি দুই মাহৰ ভিতৰত বিটিচি অঞ্চলৰ মানুহক ভূমি পত্তা দিয়া ব্যৱস্থা আমি আৰম্ভ কৰিম কিন্তু চৰকাৰ গঠন কৰিলে প্ৰমোদ বড়ো ডাঙৰীয়াই কিন্তু আজি ডেৰ বছৰ হ'ল তেওঁ ভূমি পত্তাৰ কথা পাহৰি গ'ল তেওঁলোকে এইবিলাক কথা নোকোৱা হ'ল সেইকাৰণে আজি আমি এই কাৰ্যসূচীৰ জৰিয়তে মিষ্টাৰ প্ৰমোদ বড়ো ডাঙৰীয়া সন্মানীয় বিটিচি চিফ ডাঙৰীয়াক আমি মনত পেলাই দিছোঁ যে আপুনি বিটিচি অঞ্চলৰ ভূমি পত্তাহীন পৰিয়ালসমূহক যি ভূমি পত্তা দিম বুলি কৈছিল সেই প্ৰতিশ্ৰুতি পূৰণ কৰক কাৰণ তেওঁৰ যিখিনি কাম কাজ আজি কৈ আছে তেওঁ কথা আৰু কামৰ মাজত আমি মিল দেখা নাই যদি কথা আৰু কামৰ মাজত মিল থাকিল হয় তেনেহ'লে আজিৰ তাৰিখত এজন নমিনেটেড এম চি এল এ যিহেতু আমাৰ মাইনৰিটি কমিউনিটিৰ পৰা ছেকেণ্ড লাৰ্জেষ্ট যিটো কমিউনিটি সেই কমিউনিটিৰ পৰা এজনো এম চি এল এ জয় হৈ যাব পৰা নাই কিন্তু তেওঁ এই কমিউনিটিৰ পৰা নমিনেটেড এম চি এল এ তেওঁ এজনো কিন্তু নমিনেট কৰি নিনিলে বি টি চিৰ আজিলৈকে মাইনৰিটি ডেভেলপমেণ্ট বোৰ্ডখন তেওঁ প্ৰতিশ্ৰুতি দিছিল গঠন কৰিম বুলি তেওঁ পঠন নকৰিলে আচলতে এইবিলাক কথাৰ দ্বাৰা আমি আচলতে হতাশ হৈছোঁ আমাৰ মাজত খুব আহিছে আৰু এই খবৰ আজি তামোলপুৰৰ মাজমজিয়াত উদগীৰণ হৈছে আমাৰ কথা স্পষ্ট আমি আমাৰ ন্যায় নিৰাপত্তাৰ অধিকাৰক লৈ ইতিমধ্যে বি এম চি যিখন যুঁজ আমি আগবঢ়াই লৈ আনিছোঁ যিখন সংগ্ৰাম আমি আগবঢ়াই লৈ আনিছোঁ এই সংগ্ৰামখন আজিৰ তাৰিখৰ পৰা নতুন গতিত নতুন ৰূপত সমগ্ৰ বি টি চি অঞ্চল সমগ্ৰ অসম সমগ্ৰ দেশ যদি আমি আন্দোলন লৈ যাম আমি পাবলৈ একো নাই হেৰুৱাবলৈ একো নাই আমি অত্যাচাৰিত লাঞ্ছিত বঞ্চিত শোষিত আমাৰ সংগ্ৰামৰ বাহিৰে বেলেগ বিকল্প নাই যেতিয়াই যেতিয়াই অন্যায় অত্যাচাৰৰ সীমা বাঢ়ি যাব তেতিয়াই তেতিয়াই এনেকৈ হেজাৰ হেজাৰ জনগণ আগবাঢ়ি এই ৰাজপথত সংগ্ৰাম কৰিবলৈ আমাৰ প্ৰস্তুত আমাৰ কথা স্পষ্ট দি বতাৰৰ নামত বিদেশী ন্যায়াধিকৰণে যিখিনি অন্যায় অত্যাচাৰ কৰিছে বৰ্ডাৰ পুলিচৰ দ্বাৰা যিখিনি অন্যায় অত্যাচাৰ চলিছে বিদেশী ন্যায়াধিকৰণে যিখিনি অন্যায় অত্যাচাৰ চলিছে এই বন্ধ হ'ব লাগে আৰু এটা লিমিটেড টাইম ফ্ৰেম এটা নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত বি টি চি অঞ্চলত ভূমি জৰীপ কৰি প্ৰতিজন ভূমি পত্তাহীন পৰিয়ালক বি টি চি চুক্তিৰ 4.3 দফা অনুসৰি ভূমি পত্তা প্ৰদান কৰিব লাগে আমাৰ স্পষ্ট